Good evening, everyone. Welcome to Only Competition. Ahi goisu ami next part number 5, idioms and phrases. So last class ami jene dhorone discuss korisilu je ebar ami idioms olop twister logot korim. Jiman amar idioms colors or logot related. Ebilag idioms ami discuss koribole goi asu. So red color to ami bahut besi discuss korilo. Tar bisot black to koi asilo. Now we will continue with black tar pisot blue ene dhorone gote jiman color ase sob ami discuss korim because moi apunak eta promise korisu je jio exam apuni di ase hetu SSC e hok ba apunar central exam UPSC e hok ba ki koy state government exam jene apunar ki koy ADRE hoi gol DHS hoi gol JAA hoi gol जिमान আপোনাৰ एग्जाम আছে তাতে vocabulary যেটো a part থাকে আপোনাৰ idioms and phrases তাতে এনে ধৰণৰ এনে কোৱেশ্চন নাহে যেটো আপুনি পঢ়ি যোৱা নাই বা প্ৰেক্টিস কৰি যোৱা নাই সো হেতু প্ৰেক্টিসৰ কাৰণে এই সিৰিজটো আপোনাৰ কাৰণে অনলি কম্পিটিশনে আনিছে মই পুনিত তালুকদাৰে আনিছো সো দ্যাট আমি প্ৰেক্টিস কৰি থাকিব পাৰো ঠিক আছে সো যি অকল ষ্টুডেন্টে জয়েন কৰিছে এবাৰ লাইক কৰি দিবা সাবস্ক্ৰাইব কৰিবা অনলি কম্পিটিশনক ইতিয়ালৈকে যদি আপুনি সাবস্ক্ৰাইব কৰা নাই ঠিক আছে without any further ado let's start with the session কিন্তু session to start কৰা আগতে মই আপোনাক আকৌ কৈ দিও যে আমাৰ এপটো যদি আপুনি ইতিয়ালৈকে ডাউনলোড কৰা নাই তেন্তে প্লিজ ডু ডাউনলোড দা এপ কিয় মই বাৰবাৰ আপোনাক কৈ থাকো সদায় সেশনৰ আগত আপোনাক এটাই কথা কওঁ যে আমাৰ এপটো ডাউনলোড কৰিব কিয় কৈ থাকো এটো কথা বিকজ আমাৰ এপত আপুনি অকল কোনটো আমাৰ ব্যাচ চলি আছে এয়া নাপায় লগতে ফ্ৰী মেটেৰিয়েলছ যি আছে ফ্ৰী মেটেৰিয়েলছও পাব যেনে মই এটা সেশন লৈছিলো যত 100টা শব্দ ডিসকাস কৰিছিলো মই ৰাইট হিন্দু পেপাৰৰ পৰা vocabulary ডিসকাস কৰিছো হে vocabularyৰ যিকিটা পাৰ্ট আছে হে পাৰ্ট বিলাকো আপুনি PDF আমাৰ এপত পাই যাব লগতে যিবিলাক মক টেষ্ট যিমানো এক্সাম আহি আছে সবুৰে মক টেষ্ট হেতু হয় আপোনাৰ ফুল লেন্থ মক টেষ্টে হওক বা সেকশনাল মক টেষ্টে হওক ADRE এৰ কাৰণে সেকশনাল মক টেষ্ট লাইভ হৈ আছে হেনে ধৰণে আমি যদি কি কয় এটু চাও what do you call it if we look at JA এৰ কাৰণে ফুল লেন্থ মক টেষ্টটো আমাৰ লাইভ হৈ গৈছে হেনে ধৰণে এটা 5 মক টেষ্টৰ সিৰিজ আছে হে 5 মক টেষ্টৰ সিৰিজও আমাৰ লাইভ হৈ গৈছে এপত সো ইতিয়ালৈকে যদি আপুনি এপ ডাউনলোড কৰা নাই প্লিজ ডু ডাউনলোড দা এপ আৰু এপটো ডাউনলোড কৰাৰ পিছত আপুনি যদি ফ্ৰী মক টেষ্ট দিব খুজিছে ফ্ৰী মক টেষ্টটো अवेलेबल আছে ফ্ৰী মক টেষ্ট দিব লাগিলে আপুনি নিজকে এনৰোল কৰাবা লাগিব এই যেটো নম্বৰ যি দিয়া আছে এই নম্বৰটোত এনৰোল কৰাবা লাগিব সো লেটস স্টাৰ্ট with the sessionৰ প্ৰথম কোৱেশ্চনটো আমাৰ হৈছে ব্ল্যাক আই ইতে যদি আপুনি মুভি বা আপুনি কি কয় সিৰিজ কিতাবা চাইছে সবুতে এই শব্দটো শুনিছে সাগে ব্ল্যাক আই কলা চকু কেতে হয় I don't know আপোনাৰ লাইফত কেতেবা কাৰোবাৰ লগত কাজিয়া হৈছে নে হোৱা নাই কিন্তু কাজিয়া যেটা কয় মানুহ বিলাকে মাৰামাৰি কেতেবা বহুত হাইপাৰ হৈ যায় আৰু হাইপাৰ হোৱাতে মাৰামাৰি লাগি যায় সো কেতেবা যদি আপুনি চকুত ভুকু খাইছে না তেন্তে আপুনি দেখি পাব অলপ পিছত your eye will turn black বহুত বেছি যেটা মানুক মাৰে নহয় তেটা ব্লু হৈ যায় বা ব্ল্যাক হৈ যায় এনে ধৰণৰ কালাৰ আপুনি নিজৰ বডিত দেখি পাব যদি আপুনি মাৰ খাইছে এনিৱেজ মুভিং অন the correct answer here will be কি হ'ব লাগে a visible bruise around the eye damage to reputation ko black eye বুলি কোৱা হয় কিছুমান termsত মানে আপোনাৰ ৰেপুটেশনত যদি আপুনি কিবা এটা কাম কৰি আছে কিন্তু ৰেপুটেশনত যদি ড্যামেজ আহি যায় তাতেও আমি ব্ল্যাক আই আহা বুলি কম because it is kind of আপোনাৰ মেইন মানুহে প্ৰথম কথা কি দেখি পায় যেটা আপোনাক দেখি পাব প্ৰথমে কি দেখি পাব আপোনাৰ মুখখন দেখি পাব সো মুখখনত যদি এটা কলা কে আপোনাৰ চকুতে থাকে তেন্তে আপোনাৰ কি ফেস ভ্যালুটো ডাউন হৈ যায় হেনে ধৰণে আপোনাৰ ৰেপুটেশনটো ডাউন হৈ যাব যদি আপুনি কিবা এটা বেয়া কাম কৰে আৰু তাকে আমি কি বুলি ক ব্ল্যাক আই থাকা বুলি ক সো the correct answer is option C moving on to the next question black as skillet now skillet কি হয় এটো বস্তু আপুনি জানিব লাগিব skillet I don't know ভোজ খাইছে না ভোজত আপুনি দেখি পাইনে ডাঙৰ এই কেহাই বিলাক থাকে যে কলা লোহাৰ ডাঙৰ কেহাই হেতুকে skillet বুলি কোৱা হয় ৰাইট ডাঙৰ লোহাৰ যেটো বাসন যত খানা ৰান্ধা হয় তাক skillet বুলি কোৱা হয় সো black as a skillet লোহাৰ বাসন বিলাক আপুনি দেখি পাব majority of the times কোনটো কালাৰৰ থাকে ব্ল্যাক কালাৰৰ থাকে যেনে এলুমিনিয়ামৰ যদি আপুনি দেখি পায় সিলভাৰ কালাৰৰ থাকে হয় না নহয় সো হেনে ধৰণে ব্ল্যাক as a skillet কি হক কোৱা হ'ব what do you understand by black as a skillet black as a skillet মানে এৰে আগতো আমি যেটা কৈছিলো black as coal pitch black কি মিনিং আছিল
এইগিটা ফ্ৰেজৰ black as skillet, black as coal, pitch black pitch dark pitch black এনে ধৰণৰ এটা ফ্ৰেজ আমি কৈছিলো সো all of these means dark black যেটো কলা মানে ইমান কলা যেটো মানে আপুনি এক্সাম্পল দিব পাৰে ৰাইট সো extremely black or dark in color কি বুলি কোৱা হ'ব black as skillet okay so the correct answer here will be mark কৰি দিও the correct answer here will be option C moving on to the next question black market I don't know আপোনালোকে কেটা পারে ইন্টারনেট ইউজ কৰিবা স্টার্ট কৰিছে মই যেটা প্ৰথম ইন্টারনেট স্টার্ট কৰিছিল প্ৰথম নহয় বাৰু 2016 2017 ত নহয় ব্ল্যাক মার্কেট অনলাইন ব্ল্যাক মার্কেট বহুত বেছি হে হৈছিল কি কয় ফেমাস হৈছিল সিল্ক রুট বুলি এটা ওয়েবসাইট আছিল ডার্ক ওয়েব বুলি কয় তাক ডার্ক ওয়েব মানে এনে ধৰণৰ জাগাত যত মানুহ বিলাকে যাব নালাগে legally বস্তু বিলাক না পায় ইল্লিগাল বস্তু বিলাক পায় ব্ল্যাক মার্কেট হেনে ধৰণে আপোনাৰ কি হৈ যাব ব্ল্যাক মার্কেট মানে যত ইল্লিগাল আইটেমস আপুনি কিনিব বা বেচিব পাৰে ৰাইট সো ব্ল্যাক মার্কেট মানে ইল্লিগাল বাইং অর সেলিং অফ গুডস হেনে ধৰণে মই ডার্ক ওয়েবৰ কথা পাতি আছিলো সো সিল্ক রুট বুলি এটা ওয়েবসাইট ওপেন হৈছিল বেছি সময়ৰ কাৰণে হোৱা নাই ইট ওয়াজ সামৱেৰ লাইক এবছৰ দুই বছৰ ইমান সময়ৰ কাৰণে হৈছিল তাৰ পিছত crackdown হৈ গৈছে জনেও ওয়েবসাইটটো চলাইছিল বিকজ হে ওয়েবসাইটত বহুত ইল্লিগাল কাম মানে আপুনি যদি কাৰোবাক মাৰিব লাগে তেন্তে মানুহ তাতে আপুনি হায়াৰ কৰিব পাৰে হেনে ধৰণৰ বস্তু বিলাক চলি আছিল সো देयरफॉर ইট ওয়াজ crackdown silk root বুলি আই থিংক ওয়েবসাইটৰ গোটে নামটো মই নাজানো কিন্তু silk root বুলি আছিল ইটাও যদি আপুনি ডেসক্ৰিপচন silk root বুলি মাৰে নহয় দুটা বস্তু আইব গুগলত এটা হল silk root আপোনাৰ যেটো silk root মনত আছে নে ট্ৰাভেলিং কৰিবলৈ মানুহ বিলাকে আগৰ সময়ত ট্ৰেডিং রুট যেটো আছিল ল্যান্ড ট্ৰেডিং রুট হেতুক সিল্ক রুট বুলি কয় আৰু এটা সিল্ক রুট হ'ব এই ওয়েবসাইট ডার্ক ওয়েবৰ এটা ওয়েবসাইট আছিল এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ব্ল্যাক বল সামवन কাৰোবাক ব্ল্যাক বল কৰি দিয়া সো ব্ল্যাক বল সামवन কি হ'ব মিনিং ব্ল্যাক বল সামवन হয় যেটা আপুনি নিজৰ গ্ৰুপৰ পৰা কাৰোবাক এক্সক্লুড কৰি দিছে মানে ওলাই দিছে যে এই মানুহজন ইটা আমাৰ গ্ৰুপত ইমান বেছি একো প্ৰফিট কৰা নাই বা আমাৰ গ্ৰুপক একো এডভান্টেজ দিয়া নাই থাকিলে আমাৰ গ্ৰুপত নেগেটিভ ভাইবস আহে সো যিমান পাৰো এই মানুহজনৰ পৰা দূৰে থাকিম সো দ্যাট ইজ ব্ল্যাক বল সামवन মানে ৰিজেক্ট কৰি দিয়া বা এক্সক্লুড সামवन ফ্ৰম গ্ৰুপ অৰ অৰ্গানাইজেশন আপোনাক বা আপোনাৰ কোনোবা লগক বা আপুনি বেলেগ এজন মানুহক নিজৰ গ্ৰুপৰ পৰা নিজৰ অৰ্গানাইজেশনৰ পৰা কি কৰি দিছে blackout কৰি দিছে blackout তো চলো blackout মানে বেলেগ কিবা হৈ যায় কিন্তু black ball কৰি দিয়া মানে কি হ'ব যে ওলাই দিছে exclude কৰি দিছে so the correct answer again here will be option C okay moving on to the next question blacklist someone এটা blacklist তো আপুনি বহুত শুনিছে কারেন্ট অ্যাফেয়ার্স যদি পঢ়ি আছে কারেন্ট অ্যাফেয়ার্স তো শুনিছে সাগে যে এটা অৰ্গানাইজেশন আছে না ফাইনান্সৰ এটা অৰ্গানাইজেশন আছে জনে পাকিস্তানক ব্ল্যাকলিষ্টত থৈ দিছিল Now, what do you mean by blacklist? Blacklist মানে হয়, see, all the developing nations, ইহতে কি কৰে, direct ইহতৰ তাততো ইমান পইচা নাই যে ইহতে নিজৰ কান্ট্ৰিত হে কৰিব পাৰে, ভালদৰে কাম চলাব পাৰে, so আন এটা অৰ্গানাইজেশনৰ পাৰে পইচা কি কৰিব লাগিব ধাৰত আনিব লাগিব যেনে ইন্ডিয়াকো আপুনি বহুতবাৰ দেখি পাইছে IMF ৰ পাৰে ইহতে পইচা লয় হেনে ধৰণে পাকিস্তান হৈ গল হেনে ধৰণে শ্ৰীলংকা হৈ গল নেপাল হৈ গল যিমানৰ ডেভেলপিং নেশন আছে স্পেশালি আমাৰ সাউথ ইষ্ট এছিয়ান কান্ট্ৰিজ বিলাকক কি কৰে ইহতে লোন লয় IMF হৈ গল এনে ধৰণে এছিয়ান বেংক হৈ গল সবৰ পাৰে লোন লোৱা হয় বহুত কম ইন্টাৰেষ্ট ৰেটত লয় ৰাইট কিন্তু because of some illegal activities because of terrorist activities পাকিস্তানক blacklist কৰি দিয়া হৈছে এটা হেতু তো হৈ গল কারেন্ট অ্যাফেয়ার কিন্তু মোৰ কোশ্চেনটো হৈছে what do you mean by blacklist blacklistৰ মিনিং কি হয় blacklist someone মানে অফিশিয়ালি কাৰোবাক যদি আমি ব্যান কৰি দিও ৰাইট অফিশিয়ালি যদি কাৰোবাক আমি ব্যান কৰি দিও বা avoid someone due to wrongdoing এই মাত্ৰ মই কৈছো না পাকিস্তানৰ বহুত বেছি টেৰৰিষ্ট এক্টিভিটি হৈ আছিল somewhere around 2017-18 ত হৈছিল না ওসামা বিন লাদেনক আমেৰিকাই কি কৰিছে পাকিস্তানত গৈ আহি মাৰি থৈ আহিছে সো देयरफॉर আমি কি দেখি পাইছো পাকিস্তানে বহুতবাৰ কি কৰে
টেৰৰিষ্ট অৰ্গেনাইজেশ্যন বা যিসকল মানুহ টেৰৰিষ্টৰ লগত জড়িত আছে সিহঁতক এটা স্থান দিয়ে থাকিবলৈ আৰু এটো ৰিজনৰ কাৰণে বহুত বেছি ফাইনেন্সিয়েল এজেন্সিজ বিলাকে পাকিস্তানক কি কৰি দিছে ব্ল্যাক লিষ্ট কৰি দিছে ব্যান কৰি দিছে কৈছে যে নহয় আমি আপোনাক পইচা দিব নোৱাৰো মুভিং অন টু দা নেক্সট কোৱেশ্চন ব্ল্যাকমেইল সামনে তো সবে জানে ব্ল্যাকমেইল কৰা কিহক কয় এটা মেইল মানে কি হয় মেইল মানে চিঠি ব্ল্যাকমেইল মানে কলা চিঠি হ'ব নেকি নহয় ব্ল্যাকমেইল বহুত ইজি কি হ'ব লাগে আনসাৰ send postal correspondence মই কৈছো ন মেইল মানে পোস্ট হয় ওকে write anonymous letter anonymous মানে বুজি পায় ন anonymous মানে আপুনি নিজৰ নামটো দিয়া নাই কোনে এই লেটাৰটো পঠাইছে we don't know right anonymous threaten someone to get money or favors communicate secretly so the correct answer here is option C threaten someone to get money or favors কিডন্যাপ কৰি ফেলে কি কৰে কিডন্যাপ কৰি লয় মানুহক তাৰ পিছত পইচা খুজে হেনে ধৰণে ব্ল্যাকমেইল কৰা মানে কি হ'ব আপোনাৰ কিবা এনে ধৰণৰ সিক্ৰেট যেটো বস্তু আপুনি পাব্লিকত আনিব খুজা নাই কিন্তু এজন মানুহে জানে যে আপুনি এই বেয়া কাম কৰিছে বা আপুনি এই বস্তুটো সিক্ৰেট ৰাখিব খুজিছে তো কৈছে এই বস্তুটো যদি তুমি সিক্ৰেট ৰাখিব খুজিছা তেন্তে মোক পইচা দিব লাগিব বা মোৰ এই কামটো তুমি কৰি দিব লাগিব so in that particular case মানুহজনে কি কৰি আছে blackmail কৰি আছে কাক কৰি আছে আপোনাক blackmail কৰি আছে right so moving on to the next question something happening out of the blue এটা blue generally আমি color to car লগত link কৰি দিও car লগত জৰি দিও it is C পানীৰ লগত blue color to link কৰি দিয়া হয় now out of the blue মানে কি হ'ব পানীৰ পৰা ওলাই আহিছে নেকি out of the blue পানীৰ পৰা ওলাই আহাতো নহয় so blue sky লগত হে কোৱা হয় so happening in the sky হ'ব পাৰে related to water এই মাত্ৰ মই আপোনাক কৈছো something unexpected that happens planned in advance now out of the blue মানে কি হয় আমি যি বস্তুটো এক্সপেক্ট কৰা নাই মানুহজনে কৈ দিছে For example, Modi ji e speech di ase aru konoba ekdom se thia hoy COE dise kiba beya kotha koi dise. So ami bhaba nasilu ene dhornor kaam hobo pare. That is someone shouted out of the blue. Right? Expect kora nai kintu kaam tu koi dia hoise out of the blue. Blue logot e suddenly hua bostu tu bahut bar he kora hoy. Link kora hoy. Jane aru eta apunar idiom hunise sage apuni bolt from the blue. মই আগতো আপোনাক পঢ়াইছো bolt from the blue কি আছিল suddenly যদি কিবা এটা কাম হৈ যায় তাক bolt from the blue কোৱা হয় হেনে ধৰণে out of the blue কি হ'ব something which is not expected আপুনি expect কৰা নাই কিন্তু সেই কামটো হৈ গৈছে that is option C is the correct answer Moving on to the next question. Acha next question joar agote অলপমান ডিসকাস কৰিলো এটা আমাৰ কি নিউ ইয়াৰ আহি গল আজি 1 তাৰিখ 1st of January right so 1st of January আমাৰ আহি গৈছে বেছি সময় আমাৰ তাত থাকি যোৱা না and I hope মই আগতো আপোনাক 31st যেটো ক্লাস হৈছিলে 30th যেটো ক্লাস হৈছিলে মই আপোনাক কি কৈছিলো মই কৈছিলো যে প্লিজ নিজৰ এটা আপুনি প্ৰমিস কৰিব নিজক কি প্ৰমিস কৰিব লাগিব যে this year মই জিও আপুনি কৰিব খুজিছে সৰকাৰি চাকৰি আপোনাৰ ড্ৰিম হয় বা এটা গাড়ী কিনা আপোনাৰ ড্ৰিম হয় whatever is your dream হে ড্ৰিম টু নিজকে প্ৰমিস কৰিব লাগিব যে I promise this year I will do xyz হল আপোনাৰ যেটো ড্ৰিম আৰু হে ড্ৰিমটো আপুনি অকল নিজকে কব না লাগে এটা পেপাৰত A4 sheetৰ পেপাৰ পায় না A4 sheetৰ পেপাৰত লিখিব এটো বস্তু মই একচুয়ালি কৈছিলো আপোনাক 30th December বা 31st December কই থব so that next year যেটা আপোনাৰ 30 December 31st December আহে তেটা আকো হে পেপাৰটো আপুনি ওলাই চাব পাৰে যে মই এইগিটা পইণ্টস লিখিছো এৰে ভিতৰত কোন গিটা পইণ্টস মই পুৰা কইব পাইলো কোন গিটা পইণ্টস পুৰা কইব পাৰা নাই বিকজ আপোনাৰ তাত কি আছে 365 days আছে তাৰে ভিতৰত যদি আপোনাৰ সপন হয় যে অসম পুলিচত মই চাকৰি কৰিব লাগে হে সপনৰ কাৰণে আমি আপোনাক হেল্প কৰিব পাৰো আৰু হেতু হেল্প হৈছে মিশন ইউনিফর্ম সি ফিজিক্যাল যেটো আছে ফিজিক্যাল তো আপুনি নিজে নিজকে তাগৰা কৰিব লাগিব কিন্তু রিটেন পাৰ্টত তাগৰা কৰা গ্যাৰান্টি তো আমি লব পাৰো হেতু ইংলিশে হক
হেতু আপোনাৰ ম্যাথছ হক ৰিজনিং হক জিকে জিএস হক যেনে ধৰণৰ আপোনাক হেল্প লাগে হে হেল্পটো কৰিবলৈ only competition আপোনাৰ লগত আছে এটা মই আপোনাক কৈছিলো যে এসআইৰ কাৰণে যদি আপুনি প্ৰিপাৰেচন কৰি আছে কম্প্ৰিহেনশন ইংলিশত বেছি আকো নাহে কম্প্ৰিহেনশনে আহে কিন্তু কথাটো হল কম্প্ৰিহেনশন ইউটিউবত কৰা ইজ আ ভেৰি ডিফিকাল্ট টাস্ক কিয় হয় মই আগতে কৈ দিছো সো হে কাৰণে আপুনি যদি ইংলিশ কম্প্ৰিহেনশন ভালদৰে কৰিব খুজিছে যে ইংলিশৰ এই 5 নম্বৰ 10 নম্বৰৰ যে কোৱেশ্চন অসম পুলিচৰ এসআইত আহে এটো মই লুজ কৰিব খোজা নাই ইটা ভাবি আছে স্যাৰ 5 নম্বৰ 10 নম্বৰ নো কি 10 নম্বৰটো বহুত কমে নম্বৰ হয় 100 মাৰ্কছৰ পেপাৰ বা 50 মাৰ্কছৰ পেপাৰ হোৱাটএভাৰ ইট ইজ ৰাইট কিন্তু হে 10 নম্বৰে আপোনাৰ কাট অফ ডিক্লেয়াৰ কৰিব right so hetu bostu jodi apuni miss koriba khujana mission uniform apuni join koriba pare 5th of January pare start hoboloi goi ase iteo kisuman slot amar free ase aru ei slot tot jodi apuni ahibo khujise নিউ ইয়াৰৰ এটা ডিসকাউন্ট চলি আছে কি ডিসকাউন্ট হয় কেনে ধৰণে আপুনি এপ্লাই কৰিব পাৰে হে ইনফৰমেশনটো জানিবলৈ নাম্বাৰটো যি এতে ফ্ল্যাশ হৈ আছে ক্লাছৰুমৰ দেখি পাইছে নহয় এটা নাম্বাৰ ফ্ল্যাশ হৈ আছে এই নাম্বাৰটোত কল কৰক নহলি মেসেজ কৰি দিয়ক মই নাম্বাৰটো আপোনাক কৈও দিছো আপুনি নোট কৰি ৰাখিব পাৰে ইট ইজ 8474849674 এতে কল কৰিব বা মেসেজ কৰিব পাৰে বা WhatsApp মেসেজও কৰিব পাৰে যে মই এই বস্তু ইনফৰমেশন হেতু এসআইৰ কাৰণে হক বা কনস্টেবলৰ কাৰণে হক whatever you are preparing for সবৰ লগত হেল্প কৰিব আৰু এটা কথা জিমানো আপোনাৰ ফৰ্ম ওলাই আপোনাৰ মন আছে দিবলৈ আপোনাৰ মন নাই দিবলৈ that is different case form 2 যদি আপুনি eligible হয় please do fill the form মই দেখি পাইছো বহুত ষ্টুডেন্টে কৈছে যে স্যাৰ মই কনস্টেবলৰ ফৰ্মটো নভৰো আৰে কিয় নভৰো ভয়টো সোৱা ফিজিক্যাল এসআই তো হ'ব ফিজিক্যাল কনস্টেবল তো হ'ব ডি তো সোৱা ডি সোৱা তুমি তাৰ পিছতে তুমি জাজ কৰিব পাৰা হয় নে নহয় ওকে নাও লেটস মুভ অন টু দ্য নেক্সট পাৰ্ট অফ দি কোৱেশ্চন events occurring once in a blue moon again blue লগত আমাৰ কি জড়িত হৈছে suddenly সদায় তো suddenly কাম নহয় না সদায় কাম হোৱাটো কি কোৱা হ'ব लगातार এটা কামে হৈছে হেতক sudden বুলি ক'ব নোৱাৰে নহয় so once in a blue moon now কি পঢ়িলো আমি out of the blue পঢ়িলো bolt from the blue পঢ়িলো এটা once in a blue moon so out of the blue মানে suddenly কাম হোৱা bolt from the blue মানে suddenly কাম হোৱা once in a blue moon মানে বহুত দিনৰ মূৰত এবাৰ যদি আপুনি কাম কৰে বহুত ৰেয়াৰলি যদি আপুনি হেতু কাম কৰে তাক কি বুলি কোৱা হয় once in a blue moon very rarely option C is the correct answer moving on to the next question feeling blue এটা জিমানো আপোনাৰ কালাৰ আছে নহয় কালাৰ্স বিলাক ইমোশনৰ লগত জড়িত হৈ থাকে ফৰ এক্সাম্পল আমি কিছু ক্লাছৰ আগত ৰেড পঢ়িছিলো ৰেড কোনটো ইমোশনৰ লগত আছিল ৰেড আছিল আপোনাৰ অ্যাঙ্গাৰৰ লগত আৰু এম্বাৰাসমেন্টৰ লগত ৰেড লিংক হৈ আছিল হেনে ধৰণে ব্লু কাৰ লগত আপোনাৰ জড়িত থাকিব ব্লু ইজ এ কালাৰ এটা তো হয় কোল্ড ঠাণ্ডাৰ কাৰণে আৰু এটা আপোনাৰ ব্লু কালাৰ হয় কিহৰ কাৰণে ব্লু হয় আপোনাৰ ডিপ্ৰেছন বা স্যাডনেছৰ কাৰণে ইমোশন যদি আমি ধৰিবলৈ যাওঁ ব্লু সদায় কাৰ লগত জড়িত থাকিব লিংক থাকিব ব্লু লিংক থাকে আপোনাৰ স্যাডনেছ বা ইমোশন কোনটো ইমোশন ডিপ্ৰেছনৰ লগত সো ফিলিং ব্লু মানে হয় ফিলিং sad or depressed option D is the correct answer moving on to the next question someone who is true blue এটা true blue মানে কি হ'ব আমেৰিকাত যদি আপুনি ট্ৰু ব্লু বুলি ক'ব যায় আমেৰিকাত ট্ৰু ব্লু মানে হ'ব আপুনি পুলিচৰ প্ৰতি লয়াল হয় মানে ইয়াতো আপুনি পুলিচত কাম কৰি আছে বা আপুনি পুলিচৰ প্ৰতি লয়াল হয় তেন্তে আপোনাক ট্ৰু ব্লু বুলি কোৱা হ'ব কিন্তু গোটে বাকি বিশ্বত ব্লু কালাৰ কাৰ লগত স্যাডনেছ আৰু এটোৰ লগত জড়িত হয় নাও ট্ৰু ব্লু মানে কি হয় ট্ৰু ব্লু মানে হয় ইফ ইউ আৰ লয়াল অৰ ফেথফুল নিজৰ মাষ্টাৰৰ কাৰণে আপুনি যদি
faithful loyal master কোনো হ'ব পাৰে আপোনাৰ ভগৱান আপোনাৰ মাষ্টাৰ হ'ব পাৰে আপোনাৰ মা দেউতা আপোনাৰ মাষ্টাৰ হ'ব পাৰে যিও হওক আপুনি নিজৰ ফ্যামিলিৰ কাৰণে লয়াল হয় আপুনি নিজৰ ফ্ৰেণ্ডছৰ কাৰণে লয়াল হয় তেন্তে আপোনাক কি বুলি কোৱা হ'ব true blue phrase to আপোনাৰ কাৰণে ইউজ কৰা হ'ব so loyal আৰু faithfulnessৰ কাৰণে আমি কি ইউজ কৰো true blue describe someone who is loyal and faithful okay blue blood এটো আমি আগতে কৈছিলো blue blood কাক কোৱা হয় someone born with a silver spoon মনত আছে না এটো ইডিয়াম আমি আগতে কোৱা হৈছে someone born with a silver spoon হেনে ধৰণে আপোনাৰ ব্লু ব্লাড কাৰ লগত জড়িত হয় আপোনাৰ জন্ম বা কোনোবা এটা মানুহৰ জন্ম যদি ৰয়্যাল ফ্যামিলিত হৈছে নোবেল ক্লাছত হৈছে ৰয়্যাল ফ্যামিলি কি হ'ব পাৰে ৰয়্যাল ফ্যামিলি আপোনাৰ ৰাজাৰ খানদানটো হয় ৰাইট ৰাজাৰ কি কয় ৰাজাৰ যদি আপুনি বংশধৰ হয় তেতিয়াতো বেলেগ কথা কিন্তু আপুনি যদি হে মিনিষ্টাৰছৰ ৰাইট কোৰ্টৰ মিনিষ্টাৰছৰ যদি বংশধৰ হয় তেতিয়াও আপোনাক কি বুলি কোৱা হ'ব তেতিয়াও আপোনাক blue blood বুলি কোৱা হ'ব that means being royal or noble family option D is the correct answer belonging to a royal or noble royal মানে কি হল royal হল আপোনাৰ king আৰু noble family মানে is a ministers আছে ministersৰ যদি ফ্যামিলিৰ পৰা আপুনি belong কৰে তেন্তেও আপোনাক কি বুলি কোৱা হ'ব blue blood বুলি কোৱা হ'ব okay bolt from the blue already কৈছো so এতে বেছি সময় নিদিও bolt from the blue কি unexpected event sudden event option C এটো তো আগতে কৰা হৈছে moving on to the next question talk until you are blue in the face now talk until you are blue in the face or meaning কি হয় this is something new এটো তো আমি আগতে পঢ়া নাই so talk until you are blue in the face এটোৰ কাৰণে আপোনাৰ মুখখন নীলা কেটা পৰি যায় এই বস্তুটো জানিব লাগিব মুখখন নীলা কেটা পৰি যায় বহুত দেৰিৰ কাৰণে আপুনি নিজৰ উখাটো ৰখাই থব তেতিয়া মুখখন লাহে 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 কি হৈ যাব নীলা পৰি যাব সো talk until you are blue in the face মানে আপুনি ইমান কথা পাতিছে যে উখা ৰখি গৈছে বহুত কথা পাতিছে নীলা হৈ গৈছে আপোনাৰ মুখখন ইমান কথা পাতাৰ পিছত ইমান কনভিন্স কৰা পিছত মানুহজনে কিন্তু কনভিন্স হোৱা নাই আপুনি নিজৰ প্ৰডাক্ট হয় নহয় সেলসম্যান বিলাকে স্যার এনেকে কৈ দিয়ক আমাৰ প্ৰডাক্টে হেল্প কৰিব হেনেকে কৈ দিয়ক আমাৰ প্ৰডাক্টে হেল্প কৰিব কৈয়ে থাকে কিন্তু আপুনি কনভিন্স নহয় আপুনি কৈছে আৰে নালাগে ভাই মোক কাংগি মোৰ চুলিয়ে নাই মাথাত মই কাংগিৰ কি কৰিম রাইট কিন্তু সেলসম্যান লাগি আছে নহয় স্যার এটো দি আপোনাৰ নতুন চুলি আহি যাব আৰে নালাগে ভাই নাহে চুলি মই জানো সো ইমান কথা পাতিছে স্টিল আপুনি কনভিন্স হোৱা নাই তাক কোৱা হয় talk until you are blue in the face talk a lot but fail to convince option D is the correct answer option D is the correct answer moving on to the next question blue collar worker এই বস্তুটো যদি আপুনি মই আগতে কৈছিল নহয় সেবিৰ যেটা ফৰ্ম ওলাব প্লিজ ডু ফিল দা ফৰ্ম এবাৰ তো আই গেস এটা তো হয়ে গল প্রিলিমস বাৰো কিন্তু আই ডোন্ট নো আপুনি সেবিৰ ফৰ্ম ভৰাইছে না ভৰা নাই যদি ভৰাইছে these words are very important eta hoy white collar job eta hoy blue collar job right so what is white collar job what is blue collar job now blue collar worker কাক কোৱা হয় এটা ফ্যাক্টরি যদি আমি কথা পাতো সবসে টপত কোনে থাকিব সবসে টপত আপোনাৰ সিইও থাকিব বা সিএফও থাকিব তাৰ তলত আপোনাৰ কি থাকে তাৰ তলত আপোনাৰ ম্যানেজার্স থাকে এই ম্যানেজার্সক যদি আমি ম্যানুফ্যাকচারিং কোম্পানিৰ টার্মছত ক এই ম্যানেজার্সক আপুনি কি কয় গ্যাং মাস্টার বুলিও কয় কিয় গ্যাং মাস্টার কয় হেতু বেলেগ কথা যেতে সেবিৰ কাৰণে মই পঢ়াম তেটা আপোনাক কৈ দিম তাৰ পিছত মই একদম সিম্পল ফ্যাক্টরি লৈছো দে এনেটো ফ্যাক্টরিৰ ভিতৰত ম্যানেজাৰ থাকে ম্যানেজাৰৰ তলত আকৌ টিম লিডাৰ থাকে টিম লিডাৰৰ পিছত আপোনাৰ টিম থাকিব টিমৰ পিছত আপোনাৰ আহিব ব্লু কলাৰ এটা কি হয় মই জাস্ট সিম্পল এটা স্ট্ৰাকচাৰ আপোনাক কৈছো টপত থাকিব মালিক right master jitu company ekdam top manu thake ceo cfo jone company to banaise tar tolot kisuman manager thakibo aro manager or tolot thakiba apunar workers jone manufacturing company jodi ami kotha pato
এই ওয়ার্কার্স বিলাকে কি কৰিব এই ওয়ার্কার্স বিলাকে ফ্যাক্টরি ফ্লোৰত কাম কৰে ফ্যাক্টরি ফ্লোৰত কাম কৰা মানে মেশিন বিলাকৰ লগত ম্যানুয়ালি জনে কাম কৰি আছে ঠিক আছে ইহতক আমি কি বুলি কম ইহতক আমি ওয়ার্কার্স বুলি কম রাইট So different managers মানে different field হ'ব পাৰে এখেত হৈছে আপোনাৰ মোল্ড বনোৱা ঠিক আছে তাৰ পিছত ফিক্সিংৰ কাৰণে আৰু এটা ম্যানেজাৰ হিয়তে ফিক্সিং এ কৰে যিকিটা ওয়ার্কার আছে না ফ্যাক্টরি ফ্লোৰত যিকিটা মানুহে আপোনাৰ কাম কৰি আছে হিহতক কোৱা হয় ব্লু কলার ওয়ার্কার্স মানে ব্লু কলার জব কি হ'ব আপুনি যদি ফ্যাক্টরিত ম্যানুয়াল জব কৰি আছে আপুনি মেশিনটো চলাই আছে আপুনি প্ৰডাক্টটো ফিক্স কৰি আছে হে ম্যানুয়াল লেবাৰ কৰা মানুহবোৰক কি কোৱা হয় ব্লু কলার ওয়ার্কার্স কিয় কোৱা হয় ব্লু কলার ওয়ার্কার্স হেতুৰো এটা ৰিজন আছে যদি আপুনি এখন এনিমেল মুভিখন চাইছে এনিমেল মুভিত দেখি পাইছে নে এবাৰ যে অনিল কাপুৰক গুলি লাগি যায় তেতা ৰণবীৰ কাপুৰ আছিল চাগে यस ৰণবীৰ কাপুৰে যায় ফ্যাক্টরিৰ ভিতৰত আৰু এটা স্পিচ দি আহে তেতা আপুনি দেখি পাইছে নে ওয়ার্কার্স বিলাকে কোনটো কাপুৰ পিন্ধি থাকে বা জেনাৰেলি আপুনি যদি ম্যানুফ্যাকচাৰিং কোম্পানীত যায় নহয় আপুনি দেখি পাব ওয়ার্কার্স বিলাকে এটা জাম্পস্যুট পিন্ধে জাম্পস্যুট মানে কি আপোনাৰ চোলা আৰু পেন্ট একেলগে লাগি আছে আৰু হে জাম্পস্যুট আপোনাৰ মেজৰিটি অফ দি টাইমস ব্লু কালাৰৰ হয় সো হিয়তৰ কলাৰ ব্লু কালাৰৰ হয় হে কাৰণে ব্লু কালাৰ জব বুলি কোৱা হয় তাৰ পিছত আমি যে হোৱাইট কলাৰ পঢ়িছো হোৱাইট কলাৰ মানে কি হয় আপোনাৰ ম্যানেজাৰিয়েল টপ পজিশনৰ জব বিলাকত হোৱাইট কলাৰ বুলি কোৱা হয় কিয় হোৱাইট কলাৰ কোৱা হয় अगेन practical reason আছে হিহতে সদায় আপুনি দেখি পাব ফর্মাল ড্রেছত থাকে আৰু ফর্মাল ড্রেছত জেনারেলি আমি কি দেখি পাও হোয়াইট শার্ট পিন্ধা হয় হোয়াইট কলার দ্যাট ইজ ওয়াই হোয়াইট কলার জব ওকে মুভিং অন টু দা নেক্সট কোয়েশ্চন ইনটু দ্য ব্লু মানে কি হ'ব সো ব্লুৰ লগত আমি কি দেখি পাইছো ব্লু মানে সাডেনলি যেটো আপুনি ভাবন আছিলে হেনে ধৰণৰ কাম যদি হৈ যায় সো ইনটু দা ব্লু মানে ইউ ডোন্ট নো হোৱাট ইজ কামিং এহেড আপুনি কোড গৈ আছে আপুনি গম নাপায় এনে ধৰণৰ জাগাত যেতে আহি পাব দ্যাট ইজ ইনটু দা ব্লু মানে গোইং টু আ আননোন অর ফার অফ প্লেস বহুত দূৰ বা এনে ধৰণৰ জাগা যেটো আপুনি ভালদৰে চিনি নাপায় ৰাইট তাক কি বুলি কোৱা হ'ব into the blue going into the blue the boys in blue what do you mean by the boys in blue now এই মাত্ৰ মই আপোনাক কৈছিলো না আমেৰিকাত যদি আপুনি কয় ট্ৰু ব্লু আমেৰিকাত কি বুলি ক'ব আমেৰিকাত ক'ব ট্ৰু ব্লু মানে পুলিশ আমেৰিকাই হক আপোনাৰ কিছুমান নহয় ইংলেণ্ডত নহয় বাৰু আমেৰিকাত জাৰ্মানী আই থিংক কিছুমান ইউৰোপিয়ান কান্ট্ৰিজতো আপুনি দেখি পাব পুলিচৰ যেটো কাপোৰ থাকে নহয় এটা ডাৰ্ক কালাৰ ক্লোথছ হয় আমাৰ ইয়াতে কি আমাৰ ইয়াতে খাকি হয় কিন্তু আপুনি যদি আমেৰিকাত দেখি পায় নিউয়ৰ্ক পুলিচ হওক বা আপোনাৰ কেলিফৰ্ণিয়াৰ পুলিচ হওক এনিৱেজ এনি কাইন্ড অফ পুলিচ দে वेयर ডার্ক ব্লু কালার নেভি ব্লু যে থাকে নেভি ব্লু কালাৰৰ কাপোৰ পিন্ধে হেনে ধৰণে আপুনি জাৰ্মানী যদি পুলিচ দেখি পাব হিয়তে হোৱাইট বা ব্ল্যাক কালাৰ ইংলেণ্ডৰ পুলিচও হোৱাইট ব্ল্যাক কালাৰৰ ড্ৰেছ পিন্ধে ডাৰ্ক ক্লথছ পিন্ধে সো দ্য বয়জ এণ্ড ব্লু মানে someone who wears blue dress আৰু বেসিক্যালি ব্লু আপোনাৰ কাৰ লগত ৰিলেটেড হয় ব্লু আপোনাৰ পুলিচৰ লগত ৰিলেটেড হয় সো therefore the boys and blue refers to the police option C blue skies thinking blue skies thinking মানে কি হয় again blue লগত আমি কি দেখি পাইছো যেটো বস্তু আপুনি চিনি না পায় যেটো বস্তু সাডেনলি হৈ গৈছে সো blue skies thinking মানে open minded creative বা open minded thinking আপোনাৰ মানে আপোনাৰ thinking ok কোনো কেজ কৰিব পাৰা নাই ৰখাই থব পাৰা নাই যি আপুনি পায় হেতু আপুনি ভাবিছে আপোনাৰ ক্ৰিয়েটিভ মাইন্ডটো খুব বেছি উজ্জ্বল হৈ আছে ৰাইট সো therefore it is creative and open minded thinking option C blue skies thinking moving on to the next question a blue eyed boy এটো আমি কৈছিলো আগতো কৈছো blue eyed boy বা apple of an eye blue-eyed boy by apple of an eye means the same a favorite or privileged person কাৰোবাৰ favorite আপুনি যদি নিজৰ manager favorite হৈ যায় আপোনাক কি বুলি কোৱা হ'ব blue-eyed boy
গাৰ্ল হলেও বয় বুলিয়ে কোৱা হ'ব বিকজ দ্যাট ইজ দ্য ফ্ৰেজ বহুত পুৰানা ফ্ৰেজ হয় এই কাৰণে ব্লু আইড বয় বুলি কোৱা হয় ওকে a blue streak something happening blue streak occurs so a blue streak মানে কি হ'ব a blue streak মানে হয় very quickly something occurring very quickly tak blue streak বুলি কোৱা হয় describe something happening very quickly someone talking rapidly and continuously এতিয়া rapidly continuously talking or লগত আমি আৰু এটা idiom phrase কৰিছিলো so হিবিলাকক আপুনি নিজৰ মাইন্ডত কানেক্ট কৰি থাকিব তেতিয়াহে মনত ৰব মুভিং অন ঠিক আছে the blue r কাক কোৱা হয় টুৱাইলাইট জোন জানে নহয় আপুনি টুৱাইলাইট কি হয় যেটা আপোনাৰ সানটো হৰাইজনৰ তলত পৰি গৈছে কিন্তু এটা ধুনিয়া কালাৰ স্কাই কালাৰ আহিছে হেনে ধৰণে ৰাতিপুৱা সানটো জাস্ট সানৰাইজ হ'ব উঠিছে সান উঠা নাই গোটে উঠা নাই অলপমান আপুনি দেখি পাব স্কাইটো কি হয় অৰেঞ্জ কালাৰৰ অলপমান নীলা নীলা কালাৰৰ আপুনি দেখি পায় দ্যাট ইজ ইয়ৰ দ্য ব্লু আৱাৰ দ্য টুৱাইলাইট পিৰিয়ড মানে গধূলি যেটা আপোনাৰ সানটো কি কয় সেট হ'ব ধৰে এণ্ড বিফোৰ সানৰাইজ অৰ আফটাৰ এই মাত্ৰ কোৱা হৈছে ৰাইট সো হে বিফোৰ সানৰাইজ আৰু আফটাৰ সানসেট যেটো এটা পিৰিয়ড থাকে যে স্কাইটো আপুনি দেখি পায় অৰেঞ্জ কালাৰৰ অলপ অলপ নীলা অলপ অলপ yellow কালাৰৰ তাক কোৱা হয় the blue hour option C is the correct answer between the devil and the deep blue sea between the devil and the deep blue sea meaning কি হ'ব মনত আছে আমি আগতে এটো কৰিছিলো stuck between a rock and a hard place মানে এনে ধৰণৰ সিচুৱেচন কই নহয় আগে কুয়া পিছে খাই so stuck between a situation যেটো বহুত বহুত বেছি ডিফিকাল্ট অপশন এ টো আপোনাৰ কাৰণে বহুত ডিফিকাল্ট অপশন বি টো আপোনাৰ কাৰণে বহুত ডিফিকাল্ট হেতুৱে হয় stuck between the devil and deep blue sea মানে ইফালে গলেও মৰিব লাগিব পিছফালে গলেও মৰিব লাগিব stuck between two difficult situations okay moving on to the next question blue around the gills এটা গিল কাৰ হয় গিল হয় আপোনাৰ এটুৰ মাছৰ so blue around the gills কি হ'ব blue around the gills যেটা আপোনাৰ বেমাৰ পৰে ধীৰে ধীৰে ভৰি হাত নীলা পৰিব ধৰে নহয় so আৰু মানুহ মৰি গলেও আপুনি দেখি পায় কোনটো কালাৰ আহে নীলা কালাৰ আহি যায় বডিত বিকজ গোটাই ব্লাড to apuna hukai jay blood to body na thake blood to running hoy na thake he karone blue color apunar ahi jay body right anyways blue around the gills mane hobo ill or unwell apunar jodi bemar hoy thake tak koa hobo blue around the gills someone who looks ill or unwell okay blue chip company এটো একদম রিসেন্ট নতুন নতুন ইডিয়াম হয় এটো ব্লু চিপ কোম্পানি কাক কোৱা হয় না যদি আপুনি স্টক মার্কেট বা শেয়ার মার্কেটৰ বাৰেমে অকমানো পঢ়িছে কেতিয়াবা লাইফত আপুনি ভাবিছে যে স্টক মার্কেটত পইচা লগাম তেন্তে সবসে প্ৰথমে স্টক মার্কেটত যদি আপুনি পইচা লগাব যায় আপোনাৰ মাইন্ডত সবসে প্ৰথমে কি সেফ ৰাস্তাটো আহিব আৰু সেফ কোন হয় সেফ হয় আপোনাৰ ডাঙৰ ডাঙৰ কোম্পানী বিলাক যেনে ৰিলায়েন্স হৈ গল ৰাইট আম্বানিছৰ ৰিলায়েন্স হৈ গল হেনে ধৰণে আদানি গ্ৰীনছ হৈ গল এইবিলাক কোম্পানী কি হৈছে ইন্ডিয়া ষ্টক মাৰ্কেটত ধৰি থৈছে ভাৰতী এয়াৰটেল হৈ গল তাৰ পিছত আপোনাৰ লক্ষ্মী মিত্তল ষ্টিলছ হৈ গল টাটা হৈ গল এইবিলাক হৈছে ডাঙৰ ডাঙৰ পুৰানি কোম্পানী এইবিলাক ইমান হুনকালে বন্ধ নহয় আমাৰ কৰোনা টাইমতো এইগিটা কোম্পানীয়ে কি কৰি আছিল প্ৰফিট কৰি আছিল সো देयरफॉर ব্লু চিপ কোম্পানী মানে হয় a highly valuable or stable company
highly valuable গোটে কান্ট্ৰিৰ কাৰণেও valuable হয় আৰু ষ্টক মাৰ্কেটকো ষ্টেবল কৰি থয় সো এইগিটা কোম্পানী কি হয় valuable আৰু ষ্টেবল কোম্পানী হেতুকে কোৱা হয় a blue chip company হেনে ধৰণে যদি আমি আমেৰিকাৰ কথা পাতো সো blue chip company কোন হৈ যাব আপোনাৰ IBM হৈ যাব Apple হৈ যাব Apple Inc Microsoft হৈ যাব Google এইবিলাক সব আপোনাৰ কম্পিউটাৰ কোম্পানী হয় কিন্তু দে আৰ ভেৰি ষ্টেবল ঠিক আছে প্লিজ okay moving on to the next question blue ribbon মানে কি হয় blue ribbon মানে হ'ব আপোনাৰ টপ কোৱালিটি একদম টপ মোস্ট কোৱালিটি যদি কিবা এটা বস্তু আপুনি পাইছে হেতু কোৱা হয় আপোনাৰ ব্লু ৰিবন ডেকোৰেটিভ এসেসৰি নহয় ৰিলেটেড এৱাৰ্ড সেৰেমনি সেকেন্ড প্লেস ইন দ্য অ্যাচিভমেন্ট নহয় অফ টপ কোৱালিটি অৰ এক্সিলেন্ট প্ৰডাক্টৰ লগত যদি আপুনি কিবা এটা ফ্ৰেজ জড়িত ৰাখিব খুজিছে তেন্তে ইট ইজ ব্লু ৰিবন ওকে talk a blue streak এমাত্ৰ আমি কৈছোৱে talk rapidly and continuously এটো already হৈ গল moving on blue pencil কাক কোৱা হয় সেন্সৰ বোৰ্ড শুনিছে নহয় আপোনাৰ সিৰিজ বিলাক মুভিজ বিলাক OTT ৰিলিজ কৰাৰ আগতে বা আপোনাৰ টিভিৰ কাৰণে বা কি কয় থিয়েটাৰৰ কাৰণে ৰিলিজ কৰাৰ আগতে সেন্সৰ বোৰ্ডৰ তাত যায় তাৰ পিছত সেন্সৰ বোৰ্ডৰ কিছুমান মেম্বাৰে কি কৰিব হিয়তে মুভিখন গোটে চাব আৰু ৰিকমেন্ড কৰিব যে এই পাৰ্টটো ৰাখিব লাগিব মুভিত ৰাখিব লাগিব নহয় ৰাখিব পায় মুভিত কিন্তু এইগিটা পাৰ্ট আপুনি ৰিমুভ কৰিব লাগিব যদি ৰিমুভ নকৰে তেন্তে সাৰ্টিফিকেট থাকে কিছুমান সাৰ্টিফিকেট যে এডাল্ট সাৰ্টিফিকেট অকল এডাল্ট মানুহে চাব পাৰে বা কিছুমান চিলড্ৰেন আৰ ৰেটেড থাকে এ ৰেটেড থাকে ৰাইট আৰ ৰেটেড মানে আপোনাৰ সৰু পোৱালিও মুভিটো চাব পাৰে এ ৰেটেড মানে হয় অকল 18 প্লাস কি কয় অডিয়েন্সে মুভিটো চাব পাৰিব কিন্তু কিছুমান এনে ধৰণৰ কেছও থাকে যত আপুনি এই সিনটো ৰিমুভ কৰিবই লাগিব নহলি মুভিটো ৰিলিজ হ'বই নিদিও So censor board কি কৰি আছে আপোনাৰ এডিট কৰি আছে কাট কৰি আছে কিছুমান সিন সেন্সৰ কৰি আছে সো হেতুকে কোৱা হয় ব্লু পেন্সিল মানে সেন্সৰ কৰি দিয়া এডিট কৰি দিয়া বা ৰিমুভ কৰি দিয়া ৰিটেন কন্টেন্ট ঠিক আছে পাৰ্টস অফ ৰিটেন কন্টেন্ট পেন্সিল দি আপুনি মাৰ্ক কৰি দিছে যে এই বস্তুটো ৰাখিব নালাগে ৰাখিলে আমি প্ৰিন্ট হ'ব নিদিও বা ৰাখিলে ইট ইজ নট গুড টু ৰিড whichever it is that is option C beat black and blue to আমি আগতো ডিসকাস কৰিছিলো ব্ল্যাকৰ কেছতো আমি কৰিছিলো beat black and blue মানে কি হয় আপোনাক ইমান মাৰিছে বডিৰ কিছুমান পাৰ্ট কি হৈছে নীলা পৰি গৈছে যটো আপুনি খুব জোৰে কুপ খাইছে নহয় তাতে কি হ'ব নীলা পৰি যাব সো নীলা পৰাকে কি কৰা হয় beat black and blue okay a white lie white ত আহি গলো এটা a white lie কাক কোৱা হ'ব মানে সৰু হুৰা মিছা কথা যেটো দি কাৰো বেয়া নহয় কিছুমান তো মিছা কথা ইমান ডাঙৰ হয় যে আপোনাৰ প্ৰজেক্টটো গোটে জেপাৰডাইজ হ'ব পাৰে কিন্তু কিছুমান সৰু হুৰা মিছা কথা আমি সদায় নিজৰ লাইফত কৈয়ে থাকো এই সৰু হুৰা মিছা কথাকে কি বুলি কোৱা হয় হোৱাইট লাই আ হাৰ্মলেছ স্মল লাই টোল্ড টু এভয়েড হাৰ্টিং ফিলিংস প্ৰথমবাৰ যেটা আপোনাৰ গাৰ্লফ্ৰেণ্ডে আপোনাৰ কাৰণে কিবা এটা খানা বনাই আনিছে বা আপোনাৰ বয়ফ্ৰেণ্ডে কিবা এটা খানা বনাই আনিছে আপুনি নিমখ অলপ বেছি হৈ গল আপুনি নকয় হুদিব নহয় খানাটো কেনে আছে খুব সোৱাদ হৈছে so that her feelings are not hurt বা his feelings are not hurt প্ৰথমবাৰ খানা বনাইছে ইটাতে মই যদি কৈ দিও ই নিমখ বেছি হৈছে একদম ভাল লাগা নাই খাবাই পাৰা নাই এইবিলাক আমি যদি কৈ দিও তেন্তে নেক্সট টাইম ট্ৰাইও নকৰিব সো হে ট্ৰাই টু কৈ থাকিব লাগিলে বা হিহি থাকিব কাৰণে আমি কি কৰো উৎসাহ এটা দিও উৎসাহ দিবলৈ এটা মিছা কথা কোৱা কি বুলি কোৱা হ'ব আ হোৱাইট লাই হোৱাইট এলিফেন্ট আমি আগতো কৈছিলো হোৱাইট এলিফেন্ট মানে কি হয় এনে ধৰণৰ এক্সপেন্সিভ বস্তু যেটো আপোনাৰ লাইফত একো কাম নিদিয়ে তাক কি বুলি কোৱা হয় হোৱাইট এলিফেন্ট আ পজেশন that is more trouble
possession that is more trouble than its worth, বহুত expensive কিন্তু worthless. Expensive in the case maintenance তো বহুত পইচা লাগি আছে. আপুনি কিনি এটা হাতীটো কিনি লৈছে, হাতীটো কিনাৰ পিছত আপুনি অকল হাতীটো থলে নহব, হাতীৰ খানাও আপুনি অৰ্জন কৰিব লাগিব নহয়, হেতুৰ কাৰণে আপুনি গোটাই এটা সুগাৰ কেনৰ ফিল্ড কিনিব লাগিব, বিকজ হাতীটো এই নহয় এক কাহি ভাত খালাক হৈ গল হাতীৰ, ৰাইট? হাতী আৰু কুকুৰৰ মাজত কি পাৰ্থক্য আছে? কুকুৰক কিবাও দি দিয়ক আপুনি, সি হ্যাপি থাকিব, omnivorous হয় কুকুৰ, মাংস দিলে মাংসও খাই ল'ব আৰু ভাত দিলে ভাতো খাই ল'ব, কিন্তু হাতীটো হেনে নহয়। সো হাতীক যদি আপুনি পালিব লাগে সিমান বেছি আপোনাৰ কেপাচিটিও থাকিব লাগিব, আৰু হাতীৰ যদি আপোনাৰ ফিল্ডত কামে নাই, এতিয়া হাতী কোনে ৰাখে? হাতী ৰাখে যাৰ ফৰেষ্টত কাম আছে, মানে ডাঙৰ ডাঙৰ গাছৰ সেই কি কয় ট্ৰাংক বিলাক উঠাই আনিব লাগে, সো কাম কৰি আছে। আপোনাৰ যদি কাম নাই, আপুনি গুৱাহাটীত এটা হাতী বান্ধি থৈছে, what is the use? Useless, কিন্তু মেইনটেনেন্সত সিমানে বেছি আপুনি পইচা দি আছে। that is white elephant. হোৱাইট কলাৰ আমি অলৰেডি ডিছকাছ কৰিছিলোঁ। হোৱাইট কলাৰ হয় অফিচ অৰ প্ৰফেচনেল এনভাইৰনমেণ্টত আপুনি যদি কাম কৰি থাকে। এই মাত্ৰ ব্লু কলাৰ কোৱাতে মই আপোনাক হোৱাইট কলাৰ কোৱাইছিলোঁ নহয়। চ' হোৱাইট কলাৰ কি হয়? ৱৰ্ক ডান ইন অফিচ অৰ প্ৰফেচনেল এনভাইৰনমেণ্ট। হোৱাইট এজ শ্বীট, আপোনাৰ বিছনা চাদৰ যিমান হোৱাইট সিমান হোৱাইট। সো কেতিয়াবা আপোনাৰ সন্মুখত এনে ধৰণৰ সিচুৱেশ্যন হৈ যায় যে আপুনি একদম শকত থাকি যায়, আৰু শকত কি হয়, গোটেই ব্লাড আমাৰ বডিৰ পৰা ড্ৰেইন হৈ যায়। সো তেতিয়া আমি কি হৈ যাম, কালাৰটো কেনে হৈ যাব, বগা পৰি যোৱা বুলি যে কয়, বগা পৰি গৈছে, শকত দুখত বগা পৰি গৈছে। সো দ্যাট ইজ হোৱাইট এজ শ্বীট, মানে এক্সট্ৰিমলি পেল, অফেন ডিউ টু শ্বক অৰ ফিয়াৰ, ভয়তে বগা পৰি গৈছে। আপোনাৰ সন্মুখত যদি ৰাতি 12টা-1টা বজাত আপুনি চাইকেল মাৰি মাৰি গৈ আছিলে ঘৰত, ৰাস্তাৰ মাজতে একদম আন্ধা হৈছে আৰু মাজতে এটা হোৱাইট কালাৰৰ শাৰী পিন্ধি ছোৱালী থিয় হৈ যায়, কি হৈ যাব? ইউ উইল বি হোৱাইট এজ আ শ্বীট। চ' দিছ ইজ অল ফৰ টুডে ছেশ্যন। আজিৰ কাৰণে এইখিনিয়ে ৰাখিলোঁ। I hope এই বছৰটো আপোনাৰ কাৰণে বহুত ভাল, বহুত ধুনীয়া যাব। A very happy new year to all of you. And with this, মই যিটো কৈছিলোঁ আপোনাক কাম কৰিবলৈ, এটা হোৱাইট শ্বীটত এটা কাম কৰিব, যিও আপোনাৰ থটছ আছে, যিও আপোনাৰ সপোন আছে, লিখি থ'ব, so that এই বছৰত আপুনি কিমানটা সপোন পূৰা কৰিব পাৰিলে, কিমানটা নোৱাৰিলে, আৰু কিয় নোৱাৰিলে, এই বস্তুটো আমি নেক্সট December 31st discuss kare. ठीक है sir? With this we will be ending today's session. Thank you everyone. I hope you have a great year ahead and a great day ahead. Bye everyone. A very happy new year.